truth will break your chains. We have the key. Open your eyes and see. We are the ones who know the answers, and they ain't never gonna hold us back. মৰিং কি খবৰ, ভালনে সকলোৰে? প্ৰথমতে আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰ এবাৰ স্বাগতম জনালোঁ। আজি অকণমান ওলাই যাম, এয়া মই ৰেডি হ'লোঁ। আৰু এইফালে ছোৱালীজনী আহি আমি গাড়ীত উঠিলোহি, আৰু এইফালে আছে মিষ্টাৰ আৰু ল'ৰাটো। আমি আজি চাৰিটাই ভাবিলোঁ, আচলতে বহুত দিনে হ'ল ওলাই যোৱা নাই, সেয়ে ভাবিলোঁ আজি অকণমান ওলাই যাওঁ, লগতে আপোনালোককো দেখাওঁ ক'ত যাওঁ। আজি আচলতে যাম বুলি ভাবিছোঁ জাতিংগালৈ। জাতিংগা নামটো চাগে সকলোৱে শুনিছে, আগতে আমিও কিতাপে পত্ৰই পঢ়িবলৈ পাইছিলোঁ জাতিংগাৰ বিষয়ে। আৰু আজি ভাবিলোঁ আপোনালোকক এই সুন্দৰ ঠাইডোখৰ লগত চিনাকি কৰি দিওঁ। আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকৈ, শেষত আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। আৰু হাফলং টাউনৰ পৰা জাতিংগালৈ আচলতে 10 কিলোমিটাৰ দূৰত্ব আছে, আৰু জাতিংগাৰ বিভিন্ন দেশ বিদেশৰ পশু পক্ষীৰ আচলতে বিচৰণভূমি বুলি আমি জানো। আৰু ইয়াৰ লগতে ইয়াতো বহুতো ৰহস্য সোমাই আছে, আৰু বহুতৰ মতে জাতিংগাত আচলতে চৰাই চিৰিকটিৰ ছুইচাইড কৰা ঠাই বুলিও জনা যায়। বিভিন্ন দেশ বিদেশৰ পশু পক্ষী আহি হেনো জাতিংগাতে ছুইচাইড কৰিবলৈ আহে। ইয়াৰো বিভিন্নজনে বিভিন্ন সময়ত বিভিন্ন মতামত দাঙি ধৰিছে, কিন্তু এতিয়ালৈকৈ এটাই শুদ্ধৰ মানে উত্তৰ বা সিদ্ধান্ত আমাক দিব পৰা নাই। বিভিন্নজনে কয় যে ইয়াত আচলতে ভূত পেষ্ট বা পিখাচনীৰ প্ৰভাৱতহে এনে হয়, আৰু কিছুমানৰ মতে বোলে ইয়াত সূৰ্যৰ ৰশ্মিৰ যিটো টাইমত মানে ছুইচাইড হয় সেই টাইমত চকুৰে নেদেখা হৈ অন্ধ হোৱাৰ নিচিনা লাগে, সেইটো কাৰণে হেনো চৰাই চিৰিকটিয়ে দিশটো তেওঁলোকৰ চৰাই চিৰিকটিৰ দিশটো নিৰূপণ কৰিব নোৱাৰি ইয়াতে য'তে ত'তে খুন্দা খাই ছুইচাইড হয় বুলি কৈছে বিভিন্নজনে, কিন্তু এতিয়ালৈকৈ শুদ্ধ উত্তৰটো আমি পোৱা নাই। সেয়ে ভাবিলোঁ এই সুন্দৰ ঠাইডোখৰ লগত আপোনালোকৰ লগতো চিনাকি কৰাই দিওঁ। আৰু আচলতে আগৰ যি জাতিংগাৰ পৰিৱেশ আৰু এতিয়াৰ লগত কেনেকুৱা সলনি হ'ল, যিসকলে আহিছিলে তেখেতসকলেও গম পাব, আৰু যিসকলে অহা নাই তেখেতসকলকো দেখাওঁ যে জাতিংগাৰ পৰিৱেশটো কেনেকুৱা। সেয়ে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি, আৰু আশা ৰাখিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আপোনালোকে, আৰু শেষত আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগিলে কিন্তু মতামত জনাবলৈ নাপাহৰিব। আমি পাওঁৱেই মোৰ আগৰ ভিডিঅ'ত আপোনালোকক মই দেখাইছোঁ, এয়া হৈছে ডন বস্কো স্কুল য'ত মোৰ ল'ৰাটো পঢ়ে, আৰু এয়া আমি আহি আছোঁ। ভিডিঅ'টো আপোনালোকে চাই থাকিব। The truth will break your chains, we have the key. Open your eyes and see. We are the ones who know the answers, and they ain't never gonna hold us back. The sea is rising like we dancers. Imagine life without a purpose. Now picture everything. এইফালে আহি আহি আমি পালোহি, ইয়াতে লিখা আছে আব্ৰাহাম ভিউ পইণ্ট বড়ো হাফলং ডিমা হাছাও। এই ভিউ পইণ্টটো চাবলৈ খুব ভাল লাগে, সেই ইয়াতে আমি অকণমান নামিলোঁ। আৰু এইফালে আগত গৈ আছে, পাছত মই এনেকৈ গৈ আছোঁ, ষ্টেপকেইটা বৰ খাৰা হয়, সেয়ে ছোৱালীজনীক দাঙি লৈছে। আৰু এয়া চাবচোন আপোনালোকে, সঁচাকৈ খুব ধুনীয়া লাগে। আৰু এইফালে দেখিছেনে, এয়া হাফলং ৰেল ষ্টেচনটো এই ভিউ পইণ্টটোৰ পৰা দেখা পায়। আৰু এয়া চাওকচোন কি ধুনীয়া, সঁচাকৈ বহুতে ধুনীয়া আৰু ইমান ভাল লাগে। লগতে এটা বতাহ বলি থাকে ফিৰফিৰিয়া, বহুত ভাল লাগে। কেনেকুৱা লাগিছে জনাব আপোনালোকে, এয়া চাওক।
এয়া আমি পুনৰ গৈ আছোঁ, গৈ গৈ এতিয়া আমি পামগৈ, এয়া এফালেদি যাব লাগিব। এয়া আমি পালোহি আমাৰ গন্তব্যস্থান মানে জাতিংগা। এয়া ইয়াতে লিখা আছে ফলকখনত জাতিংগা বাৰ্ডছ ৱাটচিং টাৱাৰ বুলি। এতিয়া আমি এফালেদি ওপৰলৈ উঠিব লাগিব। ইয়াতে এতিয়া আমি গাড়ীখন ৰখাম। এয়া জুম কৰি দেখাইছোঁ আপোনালোকক, ধৰিব পাৰিছেনে? এয়া চাওক, এইফালে অকণমান কেমেৰাটো লৰি গ'ল। আৰু এয়া দেখিছেনে, ৱেলকাম টু জাতিংগা বাৰ্ডছ ৱাটচিং টাৱাৰ লিখা আছে। এতিয়া এফালেদি আমি ওপৰলৈ যাম। আৰু ইয়াতো লিখা আছে টাৱাৰ জাতিংগা অল আণ্ডাৰ ডিমাহাচাও ফৰেষ্ট, এনেকৈ লিখা আছে। আৰু ৰাস্তাটো দেখিছেনে, মেইন ৰোডৰ পৰা এৰাই গ'ল, এয়া ছিগি আছে। এইফালেদি আমি উঠি এতিয়া এনেকৈ ওপৰলৈ যাব লাগিব। এইটো এটা শ্বৰ্টকাট ৰাস্তা। আৰু এইখন গাড়ীখন আমি তলতে থৈছোঁ। ইয়াৰ চাৰিওফালটো অকণমান আপোনালোকক মই এনেকৈ দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ চাৰিওফালে চাওকচোন পৰিৱেশটো। আৰু ছোৱালীজনীয়ে বহুত ফূৰ্তি পাইছে, আচলতে বহুত দিনৰ মূৰত আজি এনেকৈ ওলাই অহা হ'ল যে ইয়াত তাই বহুত ফূৰ্তি পাইছে। এয়া চাওক। আৰু এতিয়া আমি এনেকৈ ওপৰলৈ যাম, লগতে আপোনালোককো লৈ যাম। ব'লক তেতিয়াহ'লে গৈ থাকোঁ, ওপৰলৈ উঠি চিৰি বগাই যাব লাগিব। এইফালেদি প্ৰথমতে এনেকুৱা, আৰু চাৰিওফালে সেউজীয়া আৰু সেউজীয়া। এয়া চাওক কি ধুনীয়া পৰিৱেশ, সঁচাকৈ একেবাৰে মনোমোহা প্ৰাকৃতিক সৌন্দৰ্য বুলি ক'লেও ভুল কোৱা নহ'ব। এয়া চাওকচোন, এয়া চাওক, এফালৰ পৰা মই এনেকৈ আপোনালোকক গোটেই পৰিৱেশটো চাৰিওফালৰ এনেকৈ দেখাইছোঁ। আমি পালোহি ৱাটচিং টাৱাৰটো, কিন্তু বৰ্তমান লকডাউনৰ বাবে এয়া ইয়াত তলা লগাই থৈ দিছে। ওপৰত উঠি এনেকৈ চাব পাৰি আচলতে পৰিৱেশটো অকণমান। আৰু ছেপ্টেম্বৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত বিভিন্ন দেশ বিদেশৰ পক্ষী আহে বুলি কৈছে ইয়াতে বিচৰণ কৰিবলৈ। আৰু সন্ধিয়া 7 বজাৰ পৰা 10 বজাৰ ভিতৰত আচলতে পক্ষীৰ আগমন ঘটে বুলি কৈছে, আৰু ছেপ্টেম্বৰৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত। আৰু আগতে দিন মই আহিছিলোঁ, ওপৰত উঠি সকলোখিনি ভালদৰে চাইছিলোঁ, আৰু ভিতৰতো যি যি চৰাই আছে তাৰে ফটো লগোৱা আছে। ভাবিছিলোঁ আজি আপোনালোকক গোটেইখিনি দেখাব পাৰিম, কিন্তু বৰ্তমান পৰিস্থিতি যিহেতু ভয়ানক, সেয়ে ইয়াতো তলা লগাই থৈ দিয়া হৈছে। আৰু এয়া বন্ধ পালোঁ, সেয়ে আমি উভতিব লগা হ'ল। তথাপিতো আপোনালোকক মই যিমানখিনি পাৰোঁ ইয়াৰ পৰিৱেশটো গোটেইখিনি দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু এখেতসকলৰ মতে আগৰ যিটো জাতিংগাৰ পৰিৱেশ আছিলে এতিয়া বহুত সলনি হৈ আহিছে। যদি কোনোবা আহিছে আগত, মোক জনাবচোন আপোনালোকে ইয়াতে কিমানখিনি কেনেকুৱা ধৰণৰ সলনি দেখিবলৈ পাইছে মোৰ ভিডিঅ'টোত। আৰু আচলতে আজিকালি বহুত মানুহৰ ঘৰ হ'ল, ইয়াতে অকণমানো খালী ঠাই নথকা নিচিনাই হৈছে। এয়া আপোনালোকক পৰিৱেশটো দেখিয়ে হয়তো বুজিব পাৰিছে, ওপৰলৈ ষ্টেপেদি গ'লেও গোটেইখন মানুহৰ ঘৰেই হ'ল। তথাপিতো হেনো ছেপ্টেম্বৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত সন্ধিয়া 7 পৰা 10 বজাৰ ভিতৰত দেশ বিদেশৰ পক্ষী আহে বুলি এখেতসকলে কৈছে। আৰু আমি আজি এয়া দেখাব নোৱাৰিলোঁ ওপৰত, যিহেতু আমাৰ এতিয়া পৰিস্থিতিও বেয়া হৈ আছে। আৰু এয়া আমি এতিয়া ঘূৰি দিলোঁ, আৰু ঘূৰোঁতে ঘূৰোঁতে একেবাৰে সন্ধিয়াই লাগি গ'ল। এয়া চাওকচোন, ভিডিঅ'টো চাই থাকিব শেষলৈকৈ, আৰু কেনেকুৱা লাগিলে জনাব।
your chains, we have the key. Open your eyes and see. আৰু মোৰ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ শেষত বহুত বহুত ধন্যবাদ জনালোঁ।